হেল্ল' ফ্ৰেণ্ডছ, ভিলেজমেন ভইচ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগত জনাইছোঁ। ফ্ৰেণ্ডছ, এটা পাৰ্চেল আজি আহি পাই গ'ল। গতিকে পাৰ্চেলটোৰ ভিতৰত কিনো আছে তাকে লৈ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। চ' ফ্ৰেণ্ডছ, তেনে ব'লক আজিৰ ভিডিঅ'টোৰ আনবক্সিং ষ্টাৰ্ট কৰোঁ। চ' ফ্ৰেণ্ডছ, এখন পুৰণি চুৰি কটাৰীৰে ফ্লিপকাৰ্টৰ পাৰ্চেলটোৰ ভিতৰত কি আছে তাকে লৈ আনবক্সিং কৰিবলৈ আৰম্ভ কৰিছোঁ। চ' ফ্ৰেণ্ডছ, সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাব। মাত্ৰ 4 মিনিটৰ এটা ভিডিঅ'। আৰু যিসকল ফ্ৰেণ্ডছে পোনপ্ৰথমবাৰৰ কাৰণে মোৰ ভিলেজমেন ভইচ চেনেলটোত ভিডিঅ' চাইছে তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰাৰ পাছতে এটা বেল আইকন পাব, সেইটো আপোনালোকে টিপি দিব। তেতিয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। চ' ফ্ৰেণ্ডছ, সেইটো দেখিছে ফ্লিপকাৰ্টৰ পাৰ্চেলটোৰ ভিতৰত এটা সৰু পলিথিনৰ ভিতৰত বস্তু এটা ওলাইছে। সেইটো কি আপোনালোকক দেখাই আছোঁ। আৰু এটা বস্তু ওলাইছে ক'লা পলিথিনৰ ভিতৰত, সেইটো এটা সৰু প্লাষ্টিকৰ টুকুৰা ওলাইছে। সেইটো মেইন বস্তু হৈছে ওপৰৰ মাল ক'ব গ'লে। চ' ওপৰৰ মালটোৰ ভিতৰত কি আছে দেখি আছে খুব সোনকালে ওলাই যা, ওলাই গ'ল। চ' আজিৰ ভিডিঅ'টোৰ মেইন বস্তু হৈছে এইটোৱেই। আৰু এইটো বস্তু হৈছে মোবাইল ফোনৰ ট্ৰিপড। চ' ইয়াত আপুনি ধুনীয়াকৈ মোবাইল ফোনটো খাৰা কৰি লৈ পানি ফটো হওক ভিডিঅ' ধুনীয়াকৈ শ্বুট কৰি থাকিব পাৰিব। চ' ইয়াৰ ভিতৰত আৰু এটা বস্তু আহিছে, এইটো হৈছে কলাৰ মাইক্ৰ'ফোন। চ' এইটো ইউজ কৰি চাব লাগিব, ইয়াৰ চাউণ্ড কোৱালিটি কেনেকুৱা হয় দেখা যাব। ইউজ কৰি চালে গম পোৱা যাব। ছেটিংছটো কৰি লওঁ ৰ'ব। চ' ফটাফট ছেটিংছখিনি কৰি ল'লোঁ মোবাইল ফোনৰ ট্ৰিপডটোৰ। সেইটো আপোনাৰ পুৰণা এটা মোবাইল ফোন আছিলে, সেইটোকে লগাই লৈছোঁ। আৰু তো এনেকৈ আপুনি ফোনটো এডজাষ্ট কৰি ল'ব পাৰিব ট্ৰিপডটোৰ ভিতৰত। দেখিছে এই চাৰ এখন ফ্ৰণ্ট মোবাইল, আগৰ পুৰণা ফোনটোৰ হেণ্ডছেটটোৰ মানে বেক ছাইডটোকে দেখাই দিছোঁ। আৰু ফ্ৰণ্ট ছাইডটো মোটামুটি ভাগি গুড়া হৈ আছে। বেয়া হোৱা মোবাইলটো গোটেইটো দেখাই নিদিওঁ আপোনালোকক, দিয়কচোন। এনেকৈ ছেটিংছ কৰি ল'ব পাৰিব, ঠিক আছে। এনেকৈ ৰ'টেশ্যন কৰিব পাৰিব। সেইটো আপোনাৰ লেগ এংগলটো হৈছে 45 ডিগ্ৰী হ'ব। আৰু আপোনাৰ গোটেই ট্ৰিপডটোৰ ৱেইটটো হৈছে 4.7 গ্ৰাম। আৰু ইয়াৰ লোড কেপাচিটি হৈছে আপোনাৰ 1450, মানে 1450 গ্ৰাম লোড কেপাচিটি। আৰু লেগছ দেখিছে, এইটো মেটেলছখিনি ইয়াৰ টোটেলি লাইট ৱেইট এলুমিনিয়াম হয়। এছাৰ অকণমান আপোনালোকে এংগলছটো দীঘল কৰি ল'ব পাৰিব, মানে ক'ব গ'লে হাইটটো দীঘল কৰিব পাৰিব। আৰু ইয়াৰ হাইটটো মেক্সিমাম হ'ব আপোনাৰ 1040, 1040 মিলিমিটাৰলৈকে মানে হাইটটো হ'ব আৰু হাইট কেপাচিটি। তো এছাৰ অকণমান আপোনালোকে এডজাষ্ট কৰি ল'ব পাৰিব। চ' ফ্ৰেণ্ডছ, এতিয়াও যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব। আৰু ভিডিঅ'টোত এটা প্লিজ লাইক কৰি দিব, ফটাফট লাইকটো কৰি দিয়ক। পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ মাজত। আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু মেইন কথাটো ক'ব পাহৰি গৈছোঁ, ইয়াৰ প্ৰাইচটো বৰ বিশেষ নহয়। ফ্লিপকাৰ্টত এইটো মই অৰ্ডাৰ দিওঁতে আছিলে 469 ৰুপিজ মাত্ৰ। MRPটো বেছি হয়, কিন্তু MRPটো বেছি থাকে আৰু। চ' আপোনালোকৰ লাগিলে ল'ব পাৰে, প্ৰয়োজন থাকিলে কাৰোবাক। চ' এনেকৈ সৰু কৰি লৈও ট্ৰিপডটো কাম চলাব পাৰিব। হাতত এনেকৈ লৈ পিনি আৰামত আৰু ভিডিঅ' বনাই থাকিব পাৰিব, শ্বুট কৰিব পাৰিব, ফটো ল'ব পাৰিব, চেল্ফি টাইপৰ নিচিনাকৈ, ঠিক আছে। চ' ফটাফট ভিডিঅ'টোত এটা লাইক কৰি দিয়ক। চ' থেংকছ ফৰ ৱাচিং।